কবলত পৰিছে ইখনৰ পিছত সিখন দেখ আকৌ এখন দেখ ডুবিছে এতিয়া বানত 10 জন কই লোকৰ মৃত্যু হোৱা খবৰ আহি পৰিছে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো কিমান আচলতে ভয়ংকৰ পৰিস্থিতি বুলি কব লাগিব ইখনৰ পিছত সিখন কই দেখ এতিয়া বানত ডুবিছে বুলি কব লাগিব আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এক প্ৰকাৰে কবলৈ গলে ৰুষ্ট হৈছে প্ৰকৃতি কিয়নো ভয়ংকৰ বানৰ কবলত পৰিছে ইখনৰ পিছত সিখন কই দেখ প্ৰলয়ংকাৰী বানে খহাই নিছে ৰাস্তা ঘাট দলং আমি আপোনালোকক কি হৰণকাৰী কিছু ভিজুৱেল দেখুৱাবলৈ চেষ্টা কৰিছো এখন এখন হৈছে দলং আৰু সেই দলংখন এতিয়া ভাগি চুৰমাৰ হোৱা দেখিবলৈ পোৱা গৈছে প্ৰলয়ংকাৰী বানত এতিয়া প্ৰলয়ংকাৰী বানে খহাই নিছে ৰাস্তা ঘাট দলং আদি এক প্ৰকাৰে কবলৈ গলে জনজীৱন স্তব্ধ হৈ পৰিছে বুলি কব লাগিব ভালদৰে মন কৰিলে আপোনালোকে প্ৰত্যক্ষ কৰিব যে কেনেকুৱা ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে অন কেমেৰা দলং ভাগি গৈছে অন কেমেৰা এতিয়া দলং ভাগি যোৱা শিহৰণকাৰী দৃশ্য আমি আপোনালোকক দেখুৱাই যোৱাৰ চেষ্টা কৰিছো প্ৰলয়ংকাৰী বানে এতিয়া এইদৰে খহাই নিছে ৰাস্তা ঘাট দলং ইত্যাদি এই মুহূৰ্তলৈকে 10 গৰাকী লোকৰ মৃত্যু হোৱা খবৰ পোহৰলৈ আহিছে আৰু এতিয়াও সন্ধান নাই 21 গৰাকীকৈ লোকৰ এই ঘটনা হৈছে দক্ষিণ ব্ৰাজিলৰ এতিয়া ডুবাই চৌদি আৰবৰ পিছত বানে ধুৱাই নিছে ব্ৰাজিল আৰু বিগত এসপ্তাহে নেৰানেপেৰা বৰষুণ ব্ৰাজিলত বানৰ কবলত পৰিছে বিস্তীৰ্ণ অঞ্চল সহস্ৰাধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে বানত আৰু বানাক্ৰান্তক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে উদ্ধাৰকাৰী দলে এতিয়াও চলাই আছে উদ্ধাৰ অভিযান বানত ক্ষতিগ্ৰস্ত লোকক সকলো ধৰণৰ সহায় কৰিবলৈ সাজু বুলি মন্তব্য ব্ৰাজিলৰ ৰাষ্ট্ৰপতিৰ আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো কিমান ভয়ংকৰ এয়া খবৰ আমি জনাই যোৱাৰ চেষ্টা কৰিছো যিহেতু এতিয়া এইদৰেই ভয়ংকৰ বানৰ কবলত পৰিছে ইখনৰ পিছত সিখনকৈ দেশ ডুবাইত বানপানী হৈছিল তাৰ পিছতে চৌদি আৰবত বানপানী হৈছিল আৰু এতিয়া ব্ৰাজিলত হৈছে বানপানী আৰু প্ৰলয়ংকাৰী বানে এতিয়া খহাই নিছে ৰাস্তা ঘাট দলং ইত্যাদি এক প্ৰকাৰে কবলৈ গলে জনজীৱন স্তব্ধ হৈ পৰিছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো সেই ৰাস্তাদি পাৰ হবলৈ এফালে আৰু সিফালে মানুহ ৰখি থকা দেখিবলৈ পোৱা গৈছে চৌদিশে মানুহে মানুহ কিন্তু প্ৰলয়ংকাৰী বানে এতিয়া এইদৰেই সেই দলংখনৰ আধাতে খহাই নিয়া দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তলৈকে 10 গৰাকী লোক নিহত হোৱাৰ খবৰ আহি পৰিছে এতিয়াও সন্ধান নাই 21 গৰাকীকৈ লোকৰ এই ঘটনা দক্ষিণ ব্ৰাজিলৰ বিগত এসপ্তাহে নেৰানেপেৰা বৰষুণ হৈ আছিল ব্ৰাজিলত আৰু সেইবাবেই বানৰ কবলত পৰিছে এতিয়া ব্ৰাজিল সহস্ৰাধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে বানৰ বানাক্ৰান্তক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে উদ্ধাৰকাৰী দলে এতিয়াও উদ্ধাৰ অভিযান চলাই আছে মৃতকৰ সংখ্যা বৃদ্ধিৰ আশংকা ব্যক্ত কৰা হৈছে যিহেতু এই যাক আজি বৰষুণ দি আছিল আৰু বৰষুণ দি থকাৰ কাৰণে বানপানী আহিছিল আৰু বানপানী যিহেতু তৎক্ষণাত আহি গ'ল তাৰ পিছতেই কিন্তু সেই লোকসকল 10 গৰাকী লোক নিহত হৈছিল সমান্তৰালভাৱে এতিয়া কিন্তু আৰক্ষীয়ে উদ্ধাৰ অভিযান চলাই আছে আৰু মৃতকৰ সংখ্যা বৃদ্ধিৰ আশংকা ব্যক্ত কৰিছে আৰক্ষীয়ে উদ্ধাৰকাৰী দলে এতিয়াও চলাই আছে উদ্ধাৰ অভিযান আৰু বানত ক্ষতিগ্ৰস্ত লোকক সকলো ধৰণৰ সহায় কৰিবলৈ সাজু বুলি মন্তব্য কৰিছে ব্ৰাজিলৰ ৰাষ্ট্ৰপতিয়ে আপোনালোকক কিছু দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো এতিয়া এইদৰে ঘৰ দুৱাৰ ক্ষতিগ্ৰস্ত হোৱা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ বিলাসী বাহনসমূহ এতিয়া এইদৰে বানত উটি যোৱা দেখিবলৈ পোৱা গৈছে বহু ঘৰ দুৱাৰ ক্ষতি হৈছে বহু বাহন উটি যোৱা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো সমান্তৰালকৈ কিন্তু ভালদৰে মন কৰিলে দেখিব যে এইসমূহ ঘৰ এই ঘৰসমূহৰ মাজত পানী সোমাই গৈছে আৰু পানী সোমাই যোৱাৰ বাবে সেই ঘৰসমূহ এতিয়া চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে ক্ষতবিক্ষত হৈ পৰিছে বুলি ক'ব লাগিব কিয়নো যিসমূহ বিলাসী বাহন আছে সেই বিলাসী বাহনসমূহ এই যি বাহনী পানী বুলি ক'ব লাগিব এই বাহনী পানীত উটি যোৱা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছোঁ কেইবাদিন ধৰি ব্ৰাজিলত বানপানী হৈছিল আৰু বানপানী কেইবাদিন ধৰি ব্ৰাজিলত বৰষুণ হৈছিল আৰু সেই বৰষুণ হোৱাৰ বাবেই এতিয়া বানপানী হৈছে ব্ৰাজিলত চৌদি আৰবত বানপানী হোৱাৰ পিছতে ডুবাইত বানপানী হোৱাৰ পিছতে কিন্তু এতিয়া ব্ৰাজিলত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ হাহাকাৰ পৰিস্থিতি আৰু ব্ৰাজিলত এই ধৰণৰ পৰিস্থিতিৰ বাবে এতিয়া হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে আমি জনাই যাবলৈ চেষ্টা কৰিছোঁ ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো দক্ষিণ ব্ৰাজিলত এতিয়া ৰুষ্ট প্ৰকৃতিৰ তাণ্ডৱ বুলি ক'ব লাগিব প্ৰচণ্ড ঢলে ভাঙি পেলাইছে বহু পথ আৰু দলং সমান্তৰালকৈ আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছোঁ ৰিঅ' গ্ৰেণ্ডে ডু চুলত এই ঘটনা সংঘটিত হৈছে আৰু বৰষুণ আৰু ধুমুহাৰ ফলত বৃদ্ধি পাইছে বিভিন্ন নদীৰ জলস্তৰ পৰিস্থিতি আৰু অধিক অৱনতি ঘটাৰ আশংকা কৰিছে প্ৰশাসনে ধুমুহাৰ বাবে স্থানান্তৰিত কৰা হৈছে 3400তকৈও অধিক লোক এটা ডাঙৰ খবৰ বুলি ক'ব লাগিব যিহেতু বতাহ হৈছিল ধুমুহা হৈছিল আৰু সেই যি ধুমুহা সেই ধুমুহাৰ বাবে স্থানান্তৰিত কৰা হৈছে 3400তকৈও অধিক লোক আৰু এই যে এই যে ঘটনা এই ঘটনা
সংগঠিত হৈছে রিও গেন্ড্রে দু শুলত আমি আপোনালোকে বৃষাংশ দেখুৱাৰ যে চেষ্টা কৰিছো সমান্তৰালকৈ কিন্তু দক্ষিণ ব্ৰাজিলত এতিয়া প্ৰকৃতি ৰুষ্ট হৈ পৰিছে ইখনৰ পিছত সিখনকৈ দেখত এতিয়া বানৰ কবলত বুলি কব লাগিব ধাৰাখাৰ বৰখন হৈছিল ধাৰাখাৰ বৰখনৰ ফলত বৰ্তমানলৈকে 10 জনকৈ লোক নিহত হৈছে আৰু সন্ধানহীন হৈছে 21 জনকৈ লোক আৰু মৃতকৰ সংখ্যা বৃদ্ধিৰ আশংকা ব্যক্ত কৰিছে এতিয়া প্ৰশাসনে আমি দুৰ্সংখ দেখুৱাৰ যোৱা চেষ্টা কৰিছো কিন্তু অসমতো এনে ধৰণৰ পৰিস্থিতি হ'ব নেকি তাক লৈ কিন্তু এতিয়া উদ্বেগজনক পৰিস্থিতিয়ে বিৰাজ কৰিছে অসমবাসীৰ মনত কিয়নো এইকেইটা দিনত অসমতো ধুমুহা আহি আছে 40ৰ পৰা 50 কিলোমিটাৰ গতিবেগত কিন্তু অসমতো ধুমুহা আহি আছে আৰু উজনি অসমৰ ফালে হয়তো ধাৰাষাৰ বৰষুণ হৈছে বুলি জানিব পৰা গৈছে আমি আপোনালোকক বিভিন্ন স্থানৰ অসমৰ দৃশ্যাংশ বিগত দিনকেইটা দেখুৱাই যাবলৈ চেষ্টা কৰিছিলোঁ আৰু সমান্তৰালকৈ অসমতো এইকেইটা দিনত 40ৰ পৰা 50 কিলোমিটাৰ গতিবেগত ধুমুহা আহি আছে সমান্তৰালকৈ কিন্তু বহুকেইটা স্থানত মুষলধাৰ বৰষুণ হৈছে অসমতো এই ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিব নেকি তাক লৈ কিন্তু এতিয়া উদ্বেগজনক পৰিস্থিতিক বিৰাজ কৰিছে অসমবাসী সমান্তৰালকৈ আমি আপোনালোকক এতিয়া ব্ৰাজিলৰ দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ ডুবাই চৌদি আৰবৰ পিছত এতিয়া ব্ৰাজিল ডুবিছে বানত বিচাৰিছোঁ এতিয়া এই ধৰণে ৰুষ্ট হৈ পৰিছে প্ৰকৃতি আৰু ভয়ংকৰ বানৰ কবলত পৰিছে ইখনৰ পিছত সিখন দেশ প্ৰলয়ংকাৰী বানে খহাই নিছে ৰাস্তা ঘাট দলং আৰু এই মুহূৰ্তলৈকে 10 গৰাকী লোক নিহত হোৱাৰ খবৰ আহি পৰিছে এতিয়াও কিন্তু সন্ধান নাই 21 গৰাকীকৈ লোকৰ যিহেতু উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে সেই বান হৈ থকা অঞ্চলসমূহত কিন্তু মৃতকৰ সংখ্যা বৃদ্ধিৰ আশংকা ব্যক্ত কৰিছে এই ঘটনা হৈছে দক্ষিণ ব্ৰাজিলৰ বিগত এসপ্তাহে ব্ৰাজিলত হৈছিল নেৰা নেপেৰা বৰষুণ বানৰ কবলত পৰিছে বিস্তীৰ্ণ অঞ্চল সহস্ৰাধিক পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে বানত বানাকান্তক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে উদ্ধাৰ দলে যিহেতু এতিয়াও উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে সেই সন্দৰ্ভত তেওঁলোকে যদি মন্তব্য কৰিছে তেওঁলোকে মন্তব্য কৰিছে যে মৃতকৰ সংখ্যা আৰু বৃদ্ধিৰ আশংকা কৰাক কৰিছে আৰু বানত ক্ষতিগ্ৰস্ত লোকক সকলো ধৰণৰ সহায় কৰিবলৈ সাজু আছো বুলি মন্তব্য কৰিছে ব্ৰাজিলৰ ৰাষ্ট্ৰপতিয়ে